হাই বন্ধুসকল, আপোনালোকক আসাম জব ফেক্টৰী চেনেলটোলৈ স্বাগতম জনালোঁ। বন্ধুসকল, আজি দিলে 3rd গ্ৰেড আৰু 4th গ্ৰেডৰ এপইণ্টমেণ্ট অৰ্থাৎ নিযুক্তি পত্ৰ। গতিকে বন্ধুসকল চাওঁ আহক কি বিভাগত নিযুক্তি দিয়া হৈছে। ভিডিঅ'টো চাই থাকিব শেষলৈকে, সকলোখিনি কথা গম পাব। এইবাৰ লোক নিৰ্মাণ পথ এই বিভাগত নিযুক্তি লাভ কৰিবলগীয়া তৃতীয় বৰ্গৰ প্ৰাৰ্থী পংকজ বড়ো। লোক নিৰ্মাণ বিভাগত নিযুক্তি লাভ কৰিবলগীয়া চতুৰ্থ বৰ্গৰ প্ৰাৰ্থী তন্ময় ঘোষ। লোক নিৰ্মাণ গৃহ আৰু ৰাষ্ট্ৰীয় ঘাইপথ এই বিভাগত নিযুক্তি পাবলগীয়া তৃতীয় বৰ্গৰ প্ৰাৰ্থী কবিদ লাহন। বিদ্যালয় শিক্ষা বিভাগত নিযুক্তি লাভ কৰা চতুৰ্থ বৰ্গৰ প্ৰাৰ্থী মানসী তেলেঙ্গা। মানসী তেলেঙ্গা বিদ্যালয় শিক্ষা বিভাগত চতুৰ্থ বৰ্গৰ প্ৰাৰ্থী। এইবাৰ পশুপালন আৰু পশু চিকিৎসা বিভাগত নিযুক্তি লাভ কৰা চতুৰ্থ বৰ্গৰ প্ৰাৰ্থী গোপাল কৃষ্ণ দলে। আনুষ্ঠানিকভাৱে নিযুক্তি পত্ৰ প্ৰদান পৰ্ব ইমানতে সামৰণি পৰিছে। এতিয়া আমাৰ সকলোৰে শ্ৰদ্ধাৰ অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াক ভাষণ প্ৰদান কৰিবলৈ বিনম্ৰ অনুৰোধ জনালোঁ।